নমস্কাৰ, এটা নতুন ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু বিশেষকৈ আৰু এটা কথাত আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে মোৰ ইউটিউব চেনেলটোত বৰ্তমান 2000 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হ'ল, আৰু সেইখিনি হৈছে আপোনালোকৰ আশীৰ্বাদৰ কাৰণে আৰু আপোনালোকৰ মৰমৰ কাৰণে। আজি থাম্বনেইল দেখি চাগে গম পাইছেই মই কি বিষয়ে আপোনালোকৰ ওচৰত জনাব বিচাৰিম, যে আপোনালোক সকলোৱে জানে যে দুৰ্গা দেৱীয়ে মহিষাসুৰক বধ কৰিছিল, আৰু মহিষাসুৰক বধ কৰাৰ কাৰণে দুৰ্গা দেৱীৰ নাম মহিষ মৰ্দিনী বা মহিষা মৰ্দিনী নাম পাইছিলে। কিন্তু আচলতে মহিষাসুৰৰ কি হৈছিল, কেনেধৰণে মৃত্যু হৈছিল, মহিষাসুৰ কোন আছিল, বৰ্তমান মহিষাসুৰ ক'ত আছে, কি কথা, সেই কথাখিনি ক'ম বুলি এই ভিডিঅ'টো বনাইছোঁ। আৰু আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পাব, আৰু যদি ভিডিঅ'টো ভাল পায় চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি মোৰ এই কথাখিনি আপোনালোকে নতুনকৈ জানিছে, বহুতে হয়তো জানে, যদি নতুনকৈ জানিছে অনুগ্ৰহ কৰি কিবা এটা কমেণ্ট কৰি দিব আৰু দেই। আপোনালোকে জানেনে যে পৃথিৱীত দুৰ্গা দেৱীৰ অনুমতি অবিহনে বা দুৰ্গা দেৱীৰ ইচ্ছা অবিহনে গছৰ এটা পাতো লৰিব নোৱাৰে? আৰু আপোনালোকে ঠিকেই শুনিছে যে দুৰ্গা হৈছে এনে এক শক্তি যি শক্তিৰ অবিহনে পৃথিৱী অসম্ভৱ। মই কৈছোঁ যে দুৰ্গা দেৱীৰ অবিহনে, ইচ্ছা অবিহনে গছৰ পাত এটাও লৰিব নোৱাৰে। দুৰ্গা ইমান ডাঙৰ এক শক্তি, কাৰণ আমি যিসকল দেৱ দেৱতা ভগৱান যিসকলক পূজা কৰোঁ, সকলোৰে মিলি সকলোৰে অংশ হৈছে দুৰ্গা দেৱী। কাৰণ মহিষাসুৰ এনে এক অসুৰ আছিলে, দৈত্য দানৱ আছিলে, যে মহিষাসুৰক কোনো পুৰুষে মাৰিব নোৱাৰিব বুলি বা কোনো জানোৱাৰে মাৰিব নোৱাৰিব বুলি, জীৱ জন্তুক কোনেও মাৰিব নোৱাৰে, মুঠতে পুৰুষ বা যিকোনো জীৱ জন্তু জানোৱাৰ কোনো মাৰিব নোৱাৰে বুলি এটা বৰদান পাইছিল বা আশীৰ্বাদ পাইছিল ব্ৰহ্মাক পূজা কৰি। আৰু ব্ৰহ্মাই সেই আশীৰ্বাদ দি থৈছিল মহিষাসুৰক, যাৰ বাবে মহিষাসুৰে এটা ইচ্ছা আছিল যে মহিষাসুৰ অমৰ হ'ব, তেখেতে মৰিব বিচৰা নাছিল। কিন্তু তেতিয়া ব্ৰহ্মাই কৈছিলে যে এই পৃথিৱীত সকলোৰে মৃত্যু অনিবাৰ্য, তুমি এটা বেলেগ বৰদান বিচাৰা বা আশীৰ্বাদ বিচাৰা। তেতিয়া মহিষাসুৰে কৈছিলে যে যাতে মোক কোনো পুৰুষে কেতিয়াও মাৰিব নোৱাৰে তেনে এক বৰদান দিয়ক, আৰু ব্ৰহ্মাই সেই বৰদান দিছিলে। আৰু সেইকাৰণে মহিষাসুৰে ভাবিছিলে যে মহিষাসুৰক কোনো কাৰণে কেতিয়াও কোনো মাৰিব নোৱাৰিব, আৰু সেইটোৱে এক ইমান ডাঙৰ অহংকাৰ পৰিণত হৈছিল যে মহিষাসুৰে অৱশেষত যিমান দেৱ দেৱতা সকলোকে বা মনুষ্য মুনি সকলোকে অত্যাচাৰ কৰিবলৈ বাধ্য হৈছিলে, আৰু বাধ্য মানে কি, অত্যাচাৰ কৰিছিলে, ইমান বেছি অত্যাচাৰ কৰিছিলে যে মানে কোনো পৃথিৱীত জীয়াই থাকিব নোৱাৰাৰ নিচিনা অৱস্থা হৈছিলে। চাৰিওফালে কেৱল হাহাকাৰ, দৈত্যই কেৱল দেৱতাক মাৰিছিলে, কাটিছিলে, তেনেকুৱা ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছিলে। কিন্তু এনেবোৰ পৰিস্থিতি জানো ভগৱানে চাই থাকিব পাৰে, কেতিয়াও নোৱাৰে। সেইকাৰণে সকলো দেৱ দেৱতা গৈ ভগৱান বিষ্ণুক প্ৰাৰ্থনা কৰিছিল এই মহিষাসুৰৰ অত্যাচাৰৰ পৰা ৰক্ষা কৰিবলৈ। তাৰপিছত যেতিয়া সকলোৱে বিষ্ণুক স্তুতি কৰিলে, বিষ্ণুক প্ৰাৰ্থনা কৰিলে এই অত্যাচাৰৰ পৰা মুক্ত কৰিবলৈ, তাৰপিছত বিষ্ণু, শিৱ, ব্ৰহ্মা বা সকলো দেৱ দেৱতা মিলি এক শক্তি তৈয়াৰ কৰিলে, নাৰী শক্তি তৈয়াৰ কৰিলে, কাৰণ কোনো পুৰুষে মহিষাসুৰক বধ কৰিব নোৱাৰিছিলে। আৰু সেইকাৰণে এনে এক নাৰী শক্তি তৈয়াৰ কৰিলে যাৰ নাম হ'ল দুৰ্গা। আৰু সকলোৱে নিজৰ অস্ত্ৰৰ পৰা আদি কৰি যিমান শক্তি আছিলে দেৱ দেৱতা ভগৱান সকলোৰে শক্তিখিনি নি দুৰ্গা দেৱীক প্ৰদান কৰিছিলে। আৰু সেই দুৰ্গা দেৱীয়ে গৈ পেলাই এদিন মহিষাসুৰক বধ কৰিছিলে। আৰু মহিষাসুৰেও যিমান পাৰে কষ্ট কৰি, যিমান পাৰে নিজৰ বাহুবল শক্তি লগাই দুৰ্গা দেৱীৰ লগত যুদ্ধ কৰিছিলে, কিন্তু যিহেতু দুৰ্গা দেৱী এক শক্তি, দুৰ্গা দেৱীক মহিষাসুৰক মাৰিবৰ কাৰণেই নিৰ্মাণ কৰিছে ভগৱানে, গতিকে মহিষাসুৰৰ মৃত্যু অনিবাৰ্য আছিল। আৰু সেই মৃত্যু অনিবাৰ্য কাৰণেই মহিষাসুৰক ত্ৰিশূলেৰে দুৰ্গা দেৱীয়ে মাৰিছিলে। কিন্তু আপোনালোকক মই কৈছোৱেই যে মহিষাসুৰে আশা কৰিছিল যে তেওঁ কোনো কাৰণে মৰিব নিবিচাৰে, তেওঁ অমৰ হ'ব বিচাৰে, কিন্তু যিহেতু অমৰ হ'ব নোৱাৰে, গতিকে তেখেতক দুৰ্গা দেৱীৰ যি সিংহ আছিলে, সিংহটোৱে এটা ক'লে যে সেই সময়ত যে যিহেতু মহিষাসুৰ অমৰ হ'ব বিচাৰিছিল, অমৰটো হ'ব নোৱাৰে, মহিষাসুৰ আজিৰে পৰা যমদূতৰ বাহন হৈ থাকিব। গম পালেনে কথাটো? যমদূত যিয়ে আমাক নিবলৈ আহে স্বৰ্গলৈ হওক বা পাতাললৈ হওক বা নৰকলৈ হওক, নিবলৈ আহে যমদূত, আমাৰ মৃত্যুৰ পিছত বা মৃত্যুৰ আগে আগে যমদূত আহে। আৰু সেই যমদূত যিটো মহৰ ওপৰত উঠি আহে, যমদূতৰ বাহন হিচাপে যিটো ব্যৱহাৰ কৰে, সেই মহটোৱে হৈছে মহিষাসুৰ।
আপোনালোকে গম পালেনে এটা কথাটো? আৰু সেইটোৱে হৈছে মহিষাসুৰৰ কাহিনী। মহিষাসুৰ এতিয়াও মৰা নাই। যেতিয়া মানুহে মৃত্যুৰ আগে আগে বা কেতিয়াবা সপোনত দেখে যমযুতক মহুটোৰ ওপৰত উঠি অহা, তেতিয়াই ভাবি ল'ব লাগিব মানুহে যে তেখেতৰ মৃত্যু আহি আছে। আৰু যেতিয়া মই কৈছোঁৱেই যে যমযুত যেতিয়া মহুটোৰ ওপৰত উঠি থকা মানুহে সপোনত দেখে বা যেতিয়াই হওক কল্পনা কৰে, তেতিয়া মানুহৰ মৃত্যু অনিবাৰ্য। কিন্তু যেতিয়া মানুহে দুৰ্গা দেৱীক পূজা কৰে বা দুৰ্গাক ভক্তি কৰে, পূজা কৰে, তেতিয়া মানুহৰতো মৃত্যু হ'বই, মৃত্যু অনিবাৰ্য। কিন্তু মৃত্যুটো যমযুতে দুই চাৰিদিন, এমাহ দুমাহলৈ অকণমান পিছুৱাই দিয়ে বা অকণমান দুদিনমানৰ কাৰণে ৰক্ষা কৰে। আৰু সেইটোৱে আছিলে মহিষাসুৰৰ কাহিনী। আৰু মই কৈছোঁৱেই যে মহিষাসুৰ বৰ্তমান জীয়াই আছে বুলি নহয়, বৰ্তমান মহিষাসুৰ যমদূতৰ বাহন হিচাপে আছে। আৰু যমদূতৰ লগত যিটো মোহ থাকে যমদূতৰ বাহন হিচাপে, সেইটোৱে হৈছে মহিষাসুৰ। আৰু এই কথাখিনি আপোনালোকক জনাব বিচাৰিলোঁ আৰু আশা কৰোঁ আপোনালোকে ভাল পালে। আৰু ইতিমধ্যে আজি নৱমী পূজা সমাপ্ত হৈছে, সকলোকে পুনৰবাৰ দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰি আজিৰ এই ভিডিঅ'টো সামৰণি কৰিছোঁ। ধন্যবাদ।